কিন্তু মই মা দেউতা এখন গাঁৱত গৈছিলে কাল গৈছিলোঁ মই তেওঁলোকে যাওঁতে ভাগৰি মেলি আবেলি চাহ খাবৰ কাৰণে ৰৈ আছে গাঁওখনত গৈ নামঘৰত বহি আছে এখন অসম দেই অসমখন কিন্তু এইটো কিন্তু ইণ্ডিয়াত ক'তো নাই মোৰ মতে তাতে মাহঁতে আবেলিলৈকে ৰৈ ৰৈ ভোকত ভোকত মানে ভোকত ৰুব পৰা নাই কি কৰিম কি নকৰিম মানুহঘৰে কৈছে যে তেতিয়া বেয়া নাপাব কাৰণ কি আচলতে আমাৰ ইয়াতে নামঘৰৰ মানুহখিনিয়ে কৈছে যে আমাৰ ইয়াতে মুছলমান মানুহ বহুত আছে তেওঁলোকৰ আজি ৰোজা গতিকে আমিও পালন কৰোঁ এইখন হ'ল অসম গম পাইছে নাই য'ত আমাৰ গোসাঁই মানুহখিনিয়ে দেউতাহঁতক ৰখাই থৈছে আবেলি চাহ কাপ দিবলৈ সেইখন আছিল অসম নে এতিয়াও আছে নে মই নাজানো কিন্তু এইখন অসমৰ এক্সাম্পল আমি কেতিয়াও বাবৰি মছজিদ এইবিলাক শুনিছিলোঁহে আমাৰ ইয়াত কেতিয়াও হোৱা নাছিলোঁ আমি একেলগে আছিলোঁ গতিকে একেলগে থকাই ভাল এই মোৰ মতে ভগৱান ভাল কিন্তু এই পণ্ডিত বেয়া আল্লাহ ভাল মোল্লাকেইটা বদমাছ মোৰ মতে এইটোৱে লাগে সঁচা কথা ক'ব গ'লে গতিকে ওপৰৱালাৰ কানেক্ট কৰিব মাজৰ এই ডিলাৰবিলাকৰ লগত লাভ নাই কথা পাতি এই গীতটো মই গাব খুজিছোঁ দেউতাৰ পৰা শিকিছোঁ মই গোসাঁই ল'ৰা হয় ময়ো মই দেখিছোঁ যে আজান ফকীৰ আহিছিলে বাগদাদৰ পৰা তেওঁ অসমৰ নাছিলে কিন্তু ইয়াত আহি ইয়াৰ মাটিৰ লগত ইয়াৰ সুৰৰ লগত বিলীন হৈ গৈছিল তেওঁ আমাৰ টুকাৰী গীত ঘোষাৰ সুৰ লৈ পেলাই তেওঁৰ জিকিৰ বনাইছিলে জিকিৰ পৃথিৱীত নাই ইয়াত আছে গতিকে এই বস্তুটো মই ক'ব খুজিছোঁ যে প্লিজ আণ্ডাৰষ্টেণ্ড গোটেই ডেকাখিনিক কৈছোঁ তোমালোকক যে উই হেভ এ বিউটিফুল হেৰিটেজ যোনে যোনে অসমীয়া পঢ়িব নাজানা চেষ্টা কৰিবা পঢ়িবলৈ নহ'লে বৰ দুখৰ কথা আৰু যোনে যোনে নিজৰ সংস্কৃতি আৰু হিষ্ট্ৰী নাজানা আকৌ চেষ্টা কৰা দেৰি হোৱা নাই নহ'লে নাইকিয়া হৈ যাব বেছি বছৰ নাই আৰু আৰু 20 বছৰমান আছে চ' এইটো গীত মই আই জাষ্ট ফাউণ্ড ইট এজ এ গ্ৰেট এক্সাম্পল যে সুৰৰ মই সুৰৰে দেখাব খুজিছোঁ সুৰবিলাক কিমান একে ঘোষা টুকাৰী জিকি চব একে আমি অসমীয়াত যোন আহি পেলাই ইয়াত বিলীন হ'ব পৰা নাই মিলি যাব পৰা নাই ব্লেণ্ড কৰিব পৰা নাই সি অসমীয়া নহয় বাকী চব অসমীয়া হয় গতিকে এইটো